জুবিন দাৰ বিষয়ে আচলতে এটা বাক্যত কোৱাটো বা তেনেকৈ কোৱাটো নহয়, পাপ হ'ব আমাৰ আমাৰ তেওঁ ভগৱানৰ গুণ গৰিমা আমাৰ একো নাই, আমাৰ কাৰণে তেওঁ ভগৱান হয়। তো ভাল পাওঁ, বহুত বেছি ভাল পাওঁ। আৰু তেখেতৰ আচলতে যিখিনি দেখিছোঁ আমি কাৰোবাৰ পাৰ্চনেল লাইফটো, বিশেষকৈ মই তেনেকুৱা নহয় যে কাৰোবাৰ পাৰ্চনেল কি চলি আছে জানিবলৈ মই একেবাৰে ইচ্ছুক নহয়। মোক যিটো দেখুওৱা হৈছে মই সেইটো চাইয়ে ক্ষান্ত। আৰু যিখিনি দেখি আছোঁ আজি আমি ধৰক সৰুৰ পৰা ডাঙৰ হৈছোঁ তেখেতৰ বৰগীত শুনি, তেখেতে গোৱা গানখিনি শুনি, গতিকে তেনেকুৱা ধৰণৰ কথা। কিন্তু জুবিন গাৰ্গ কি বুলি ক'লে বা জুবিন গাৰ্গৰ প্ৰতি মোৰ কি বুলি ক'লে, এটা বাক্যত ভগৱানৰ কেতিয়াও প্ৰশংসা নাথাকে, ভগৱানৰ কেতিয়াও দোষ গুণ নাথাকে। আৰু তেওঁ মোৰ কাৰণে মানে বহুত কিবা আৰু ভাল পাওঁ। আৰু তেখেতৰ মানে সুস্বাস্থ্য কামনা কৰোঁ, সদায় ভালে থাকক, সদায় সমাজখনৰ হকে যিখিনি কাম কৰি আহিছে আৰু যেন তেখেতে উৎসাহ পাওক, আৰু যেন সাহস পাওক, সেয়াই কামনা কৰিম।